হৃদয়ত হাৰ্টবিট কৰা ছোৱালীজনী, কথা ভাৰ্গৱ দুৱৰা, আবৃত্তিকাৰ নয়ন নীলিম। হাই ভল্টেজ চকুৰে ধুনীয়া ছোৱালীজনী, আৱেশ শুনা তাইৰ চাউনি, বতাহৰ পিছে পিছে ৰঙানীলা পখিলা। খেদি ফুৰে যে সাধাৰণতকৈও সাধাৰণ, তাই মোৰ হৃদয়ত হাৰ্টবিট কৰা ছোৱালীজনী। কাৰ্লি চুলি, ডিম্পল পৰা গাল, আইকনিক কাজল, ফাইলাল মৰা নখ, হাজাৰটা অভিমান। তাইৰ দুচকুৰ অজস্ৰ প্ৰশ্নবোৰে সেমেকাই ৰাখে মৰমবোৰ। আৰু ধুইনীয়া হাঁহিবোৰ, কিন্তু যেতিয়া তাই হাঁহে, তাইৰ হাঁহিত মোবাইলৰ চাউণ্ডটো চাইলেণ্ট হৈ পৰে, কাৰণ ভাইলেন তাই পচন্দ নহয়। মোৰ নীৰৱতাবোৰে তাইৰ হৃদয়ৰ ডিছপ্লেত এণ্টি মাৰে। লাজ লাজকৈ বেকা হাঁহি মাৰি কয়, জানা জোনাক, হাঁহিবোৰ কেতিয়াবাহে এনেদৰে ওলাই আহে, আৰু যেতিয়া হাঁহিবোৰ কাষত পাওঁ, হেঁপাহ পলুৱাই হাঁহো। অ' জোনাক, এনেকৈ সদায় থাকিবলৈ দিবানে? আৰু অলপমান হেৰাই যাবলৈ তোমাৰ ভালপোৱাবোৰত? সময়ৰ লগত মতলব নাই। মন গ'লেই ফেচবুকত লগ ইন কৰি চাৰ্চ বক্সত টাইপ কৰোঁ মেঘ মল্লিকা বুলি। এনেকৈ তাইৰ অজানিতে গোপনে খুলি দিওঁ তাইৰ প্ৰফাইলটো। ছেকেণ্ডবোৰো ব্যস্ত হৈ পৰে তাইৰ টাইম লাইনত। কমেণ্ট বক্সৰ এচুকত পৰি ৰয় মোৰ নামৰ কমেণ্টটো। মোবাইলৰ ডিছপ্লে পিকচাৰত তাইজনী জিলিকি ৰয়। ভাবোঁ নাভাবোকৈও পুনঃ তাইৰ নামৰ ভাৱনাত লগপ নকৰাকৈয়ে শুই পৰোঁ। অবুজন মন, আলসুৱা হেঁপাহ, এমুনা হাবিয়াস, এপাচিমান সপোন, হৃদয়খনো এইবোৰৰ মাজতে আবদ্ধ কৰি ৰাখোঁ। কেতিয়াবা মন যায় বহুত কথা পাতিম, একেলগে হাঁহিম, একেখন প্লেটতে ফুচকা খাম। মোৰতো তাইৰ, তাইতো মোৰ। বৰষুণ দিলেও একেলগে তিতিম, একাপ গৰম কফি একেলগে ভগাই খাম। মেছেঞ্জাৰ নাইবা হোৱাটছএপৰ চাট ৰুইও একেলগে জিৰাম, আৰু অদলা বদলি কৰি সলনি কৰি যাম জীৱনৰ পাছৱৰ্ডবোৰ। তাইজনীৰ উশাহবোৰলৈ মই অপেক্ষা কৰি থাকোঁ। উশাহবোৰ যেতিয়া পাওঁ, তেতিয়া দুয়ো মিলি এৰি দিওঁ সুখৰ নিশ্বাস। আৰম্ভণিবোৰে খোজ কাঢ়ে একা বেকা বাটেৰে। যেতিয়াই খোজবোৰে ভাগৰি পৰে, তেতিয়া খোজবোৰৰ মোৰ কিবা বিহিমানৰ দৰে লাগে। চুক্তি কৰি ৰাখোঁ অত্যাধুনিক মেছেজৰ কোঠালিটো। টুকুৰা টুকুৰ মেছেজবোৰ পৰি ৰ'ব ইনবক্সৰ দুৱাৰত, আৰু মই হালফুলে বুটলি আনিম। এনেদৰেই ভাল লগাবোৰৰ মাজতে সাজিম ভালপোৱা ঘৰটো। দুখবোৰৰ প্ৰৱেশ নিষেধ বুলি গেটৰ বাহিৰত মস্ত ডাঙৰ ফলকখন ওলমাই ৰাখিম, আৰু যেতিয়াই দুখবোৰে আমাৰ ভালপোৱাৰ ঘৰটোত প্ৰৱেশ কৰিব, তেতিয়াই হেডফোনডাল কাণত লৈ গাৰুটো খাবতি মাথো শুনি যাম। কবিতা কেনেকৈ লিখে বাৰু গান, লিখিবৰ মোৰ মন আছে শব্দবিহীন এটি গান।
কবিতা কেনেকৈ লিখেনো বাৰু গান যি ভাষা চকুৱে ক'লে অৰ্থ বিচাৰি পোৱা টান ধন নালাগে সোণ নালাগে লাগে মাথো এটি সঁহাৰি জোন নালাগে তৰা নালাগে লাগে মাথো এটি হাঁহি সাধাৰণ মোৰ জীৱনত অসাধাৰণ সুখবাহী কাগজৰ কবিতাবোৰে কিদৰেনো মন পঢ়ে কিদৰে আখৰে মন ভৰে